মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই আজিৰ এই ভিডিঅ'খনত তোমালোকৰ কাৰণে দুটামান অতি গুৰুত্বপূৰ্ণ ট্ৰেন্সলেশ্যন লৈ আহিছোঁ সকলোকা HSLC পৰীক্ষালৈ যোৱাৰ আগতে ট্ৰেন্সলেশ্যনকেইটা এবাৰ চাই ল'বা আশা কৰোঁ আজিৰ আমাৰ প্ৰথমটো হৈছে মায়ে মোক সুধিছিল সঁচা কথা কৈছানে মাদাৰ ছেড টু মি হেভ ইউ স্পকেন দ্য ট্ৰুথ নাম্বাৰ টু এই কিতাপখন মোৰ আৰু সেইখন তোমাৰ দিছ বুক ইজ মাইন এণ্ড ডেট ইজ ইয়ৰ তিনি নম্বৰটো হৈছে তেওঁলোকক পিছলৈ আহিবলৈ দিয়া লেট দেম কাম ইন চাৰি নম্বৰটো হৈছে তুমি কেতিয়াবা লিখিছানে হেভ ইউ ইভাৰ নম্বৰটো হৈছে প্ৰতিজ্ঞা ৰক্ষা কৰিব লাগে প্ৰমিজ শ্বুড বি কেপ্ট সাত নম্বৰটো হৈছে শিক্ষকজন কৈছিল সদায় সঁচা কথা ক'বা দি টিচাৰ ছেইড অলৱেজ স্পীক দ্য ট্ৰুথ আঠ নম্বৰটো হৈছে মোৰ এটা কলমৰ প্ৰয়োজন আই নিড এ পেন আঠ নম্বৰটো হৈছে যিজন মানুহ আজি আমাৰ বিদ্যালয়লৈ আহিছিল তেখেতক মই চিনি পাওঁ আই ন' দ্য মেন হু কেম টু আৱাৰ স্কুল নয় নম্বৰটো হৈছে তেওঁ যেতিয়া আহিছিল মই বাতৰি কাকত পঢ়ি আছিলোঁ হোৱেন হি কেম আই ৱাজ ৰিডিং নিউজ পেপাৰ দহ নম্বৰটো হৈছে শ্ব গছডাল ইমান ওখ চি হাও টেল দ্য ট্ৰি ইজ এঘাৰ নম্বৰটো হৈছে আলিবাট পাৰ হওঁতে সাৱধান হ'বা বি কেয়াৰফুল হোৱাইল ক্ৰছিং দ্য ৰোড বাৰ নম্বৰটো হৈছে তুমি নিতৌ কিমান সময় লিখা পঢ়া কৰা হাও মাছ টাইম ডু ইউ ষ্টাডি ডেইলি তেৰ নম্বৰটো হৈছে বুঢ়া মানুহজনে বৰ লাহে লাহে কথা কয় দি অ'ল্ড মেন স্পীকছ ভেৰি শ্ল'লি চৈধ্য নম্বৰটো হৈছে মীনা যেনেকুৱা বুদ্ধি হওক লীলাও তেনেকুৱাই লীলা ইজ অলছ' এজ ইণ্টেলিজেণ্ট এজ মীনা ফিফটিন নম্বৰটো হৈছে তুমি কালি স্কুললৈ গৈছিলানে ডিড ইউ গ' টু স্কুল ইয়াষ্টাৰডে ছিক্সটিন নম্বৰটো হৈছে তুমি নৈখন সাঁতুৰি পাৰ হ'ব পাৰিবানে কেন ইউ চুইম একৰছ দ্য ৰিভাৰ সোতৰ নম্বৰটো হৈছে যে সি ককায়েকক খুব ভাল পায় হি লাভছ হিজ ব্ৰাদাৰ ভেৰি মাছ এইটিন নম্বৰটো হৈছে ৰাজুৱে কৈছিল এইটো কি সুন্দৰ পুতলা ৰাজু ছেইড হোৱাট এ বিউটিফুল ডল দিছ ইজ ঊনৈছ নম্বৰটো হৈছে জনে ৰাতিহে পোহৰ দিয়ে দি মুন শ্বাইন্স এট নাইট অনলি বিছ নম্বৰটো হৈছে ব্ৰহ্মপুত্ৰ এখন ডাঙৰ নদী দি ব্ৰহ্মপুত্ৰ হৈছে বিগ ৰিভাৰ